তোমার স্বর্গগত মা দেউতার আত্মার শান্তির কারণে অন্তত তুমি মামনি বাহিক এৰি দিব নোৱাৰা। মই আৰু নোৱাৰি সুপ্ৰিয়া। রাজনীতিত বোলে সততা আৰু আদৰ্শ বুলি কোনো বস্তুৱেই নাই। আৰু সি কি কৈছে জানা? রাজনীতিত বোলে অকল ৰাজটোহে আছে, নীতি বুলিবলৈ একো নাই। এদিন মই হেপাহেৰে যতনাই দিয়া টিফিনটোৱে তোমাক তোমাৰ পেটৰ ভোক গুচাইছিল নে নাই মই নাজানো, কিন্তু মোৰ জীৱনক লৈ ৰং চোৱাৰ আখৰা তেতিয়াৰ পৰা আৰম্ভ হৈছিল। ৰীণা, তুমি এইবোৰ কি কৈছা? পৰাণে পৰাণে চিনাকী